বন্ধুসকল, আপোনালোকে জানেনে আমাৰ ভাৰতীয় পুলিচৰ ইউনিফৰ্মৰ ৰংটো খাকি ৰঙৰ কিয় থাকে? মানে পুলিচসকলৰ ইউনিফৰ্মৰ ৰংটো কলা, ৰঙা বা অন্য বেলেগ ৰঙৰ কিয় নাথাকে? আৰু পুলিচসকলে পিন্ধা ইউনিফৰ্মটো এই ষ্টাৰ আৰু নীলা ৰঙা লাইনবোৰ কিয় লগোৱা থাকে? আহকচোন আজি ভিডিঅ'টোৰ জৰিয়তে জানো যে আমাৰ ভাৰতীয় পুলিচসকলে পিন্ধা ইউনিফৰ্মৰ ৰংটো খাকি ৰঙৰ কিয় থাকে আৰু পুলিচসকলৰ ইউনিফৰ্মটোত এই ষ্টাৰবোৰ কিয় লগোৱা থাকে। বন্ধুসকল, আমাৰ ভাৰতবৰ্ষ যেতিয়া ব্ৰিটিছ চৰকাৰৰ ৰাজত্ব আছিল তেতিয়া পুলিচসকলৰ ইউনিফৰ্মৰ ৰংটো বগা আছিল, কিন্তু ইউনিফৰ্মৰ ৰংটো বগা হোৱাৰ কাৰণে পুলিচসকলে দেৰিলৈকে ডিউটি কৰিলে এই ইউনিফৰ্মটো জলদি লেতেৰা হৈ যায়, যাৰ কাৰণে পুলিচসকলৰ বহুত অসুবিধা হৈছিল। আৰু এই সমস্যাটো সমাধান কৰিবৰ কাৰণে ব্ৰিটিছ চৰকাৰৰ এজন অফিচাৰে পুলিচৰ ইউনিফৰ্মৰ ৰংটো খাকী ৰঙত বনোৱা আৰম্ভ কৰিলে। আৰু এই বগা ৰঙৰ ইউনিফৰ্মবোৰ খাকী ৰং কৰিবৰ কাৰণে চাহপাত আৰু কটন ফেব্ৰিক ৰং ব্যৱহাৰ কৰিছিল। পুলিচৰ ইউনিফৰ্মটো খাকী ৰঙৰ হোৱাৰ পাছত এই ইউনিফৰ্মটো ধূলি, বালি আৰু বহুত কিছুমান দাগ লাগিলেও এই ইউনিফৰ্মটো লেতেৰা নেদেখে। আৰু তেতিয়াৰ পৰা বৰ্তমান সময়লৈকে আমাৰ ভাৰতবৰ্ষৰ পুলিচসকলৰ ইউনিফৰ্মৰ ৰং খাকী ৰঙতে আছে। আৰু পুলিচৰ ইউনিফৰ্মত থকা এই ষ্টাৰ আৰু ৰঙা নীলা লাইনবোৰ দিয়া কাৰণটো হ'ল যে এই ষ্টাৰ আৰু ৰঙা নীলা লাইনবোৰ পুলিচসকলে কোনটো পদত কাম কৰি আছে এইটো বুজায়। মানে আমি এই ষ্টাৰ আৰু ৰঙা নীলা লাইনবোৰ চাই গম পাম যে পুলিচজন কোনটো ৰেংকত আছে। যদি পুলিচসকলে পিন্ধা ইউনিফৰ্মটো একো নাথাকে তেনেহ'লে এই ইউনিফৰ্মটো পিন্ধা লোকজন কনষ্টেবল হয়। আৰু যদি ইউনিফৰ্মটো দুটা ৰঙা লাইন আছে তেনেহ'লে এই ইউনিফৰ্ম পিন্ধাজন ছিনিয়ৰ কনষ্টেবল হয়। আৰু ছিনিয়ৰ কনষ্টেবলৰ ওপৰত হেড কনষ্টেবল থাকে। হেড কনষ্টেবলজনে পিন্ধা ইউনিফৰ্মটো তিনিটা ৰঙা লাইন থাকে। হেড কনষ্টেবলৰ ওপৰত এচিষ্টেণ্ট চাব ইন্সপেক্টৰ থাকে। তেওঁলোকে পিন্ধা ইউনিফৰ্মটোত এটা ষ্টাৰ আৰু লগত এটা ৰঙা লাইন আৰু এটা নীলা লাইন থাকে। আৰু যদি ইউনিফৰ্মটো দুটা ষ্টাৰ আৰু এডাল ৰঙা লাইন আৰু এডাল নীলা লাইন থাকে তেনেহ'লে এই ইউনিফৰ্মটো চাব ইন্সপেক্টৰে পিন্ধে। আৰু চাব ইন্সপেক্টৰৰ ওপৰত ইন্সপেক্টৰ থাকে আৰু ইন্সপেক্টৰ সকলে পিন্ধা ইউনিফৰ্মটো তিনিটা ষ্টাৰ থাকে আৰু লগত এটা ৰঙা লাইন আৰু এটা নীলা লাইন থাকে। ইন্সপেক্টৰৰ ওপৰত থাকে DSP আৰু DSP সকলে পিন্ধা ইউনিফৰ্মটোত অকল তিনিটা ষ্টাৰ থাকে আৰু DSPৰ ওপৰত থাকে ASP আৰু ASP সকলে পিন্ধা ইউনিফৰ্মটোত এটা অশোক স্তম্ভ থাকে আৰু ASPৰ ওপৰত থাকে SP। SP সকলে পিন্ধা ইউনিফৰ্মটোত এটা ষ্টাৰ আৰু এটা অশোক স্তম্ভ থাকে আৰু SPৰ ওপৰত থাকে SSP। SSP সকলে পিন্ধা ইউনিফৰ্মটোত দুটা ষ্টাৰ আৰু এটা অশোক স্তম্ভ থাকে আৰু SSP ওপৰত থাকে DIG আৰু DIG সকলে পিন্ধা ইউনিফৰ্মটোত তিনিটা ষ্টাৰ লগত এটা অশোক স্তম্ভ থাকে আৰু DIG ওপৰত থাকে IG। IG সকলে পিন্ধা ইউনিফৰ্মটোত এটা ষ্টাৰৰ লগত এখন তাৰোৱাল থাকে আৰু IGৰ ওপৰত থাকে ADGP। ADGP সকলে পিন্ধা ইউনিফৰ্মটো অশোক স্তম্ভৰ লগত এখন তাৰোৱাল থাকে আৰু ADGPৰ ওপৰত থাকে DGP। DGP সকলে পিন্ধা ইউনিফৰ্মটোত ADGP সকলে পিন্ধা ইউনিফৰ্মটোৰ দৰেই এটা অশোক স্তম্ভৰ লগত এখন তাৰোৱাল থাকে। বন্ধুসকল, আশা কৰিলো যে আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে আমাৰ ভাৰতবৰ্ষৰ পুলিচসকলৰ ইউনিফৰ্মটোৰ বিষয়ে সম্পূৰ্ণৰূপে গম পালে। বন্ধুসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।